হেল্ল' বন্ধুসকল, ক্ৰিকেটৰ বতৰ IPL চলি আছে। কি সুন্দৰ সুন্দৰ মেটচ আমি দেখিবলৈ পাইছোঁ। এফালে ৰিয়ান পৰাগক যদি দেখোঁ, এফালে দেখোঁ ধোনী, এফালে বিৰাট কোহলি, ৰিংকু সিং, কি সুন্দৰ খেল চলি আছে। সিদিনাখনে ধোনীও 25 ৰানছ বনাইছিল, ইমান ফাষ্ট বনাইছে, বাহ কি মজা লাগিছে খেলখন চাই। এতিয়া কথা হ'ল মোৰ এই যে ধোনীয়ে 25 ৰান কৰিছিলে, বেছিয়ে কৰিছে হয়তো, 25 ৰানছৰ ওপৰত মোৰ এটা খুব ধুনীয়া কুৱেশ্যন এটা মনত পৰিছে। কুৱেশ্যনটো হ'ল এনেকুৱা যে এজন বেটছমেনে 25 ৰানছ বনাব লাগে। এই 25 ৰানছ বলৰ কথা একো কোৱা নাই দেই, 25 ৰানছ খালি বনাব লাগে, বলৰ কোনো কথা নাই। খালি কণ্ডিশ্যনটো এইটো দিয়া আছে যে বেটছমেনজনে ছিংগল ল'ব পাৰে, নাইবা বাউণ্ডেৰী মাৰিব পাৰে, মানে 4 মাৰিব পাৰে, নাইবা 6 মাৰিব পাৰে, কিন্তু 2 ৰান ল'ব নোৱাৰে বা 3 ৰান ল'ব নোৱাৰে। দৌৰি লোৱা লাইন সেই 1 ৰানে ল'ব পাৰিব দৌৰি ল'লে, আদাৰৱাইজ বাউণ্ডেৰী এণ্ড 6। এতিয়া কথাটো হ'ল ইয়াতে এটা অংক এটা সোমাই আছে যে তেওঁ কিমান ধৰণে সেই বেটছমেনজনে, যিকোনো বেটছমেন, বিৰাট কোহলি হ'ব পাৰে, ধোনী হ'ব পাৰে, ৰিংকু সিং হ'ব পাৰে, ৰিয়ান পৰাগ হ'ব পাৰে, যিকোনো হ'ব পাৰে, মুঠতে বেটছমেন এজনে এই 25 ৰানছ কিমান ধৰণে বনাব পাৰিব। ইয়াত কোৱা হৈছে শ্বটছ যেনেকৈ খেলে তাৰ ওপৰত কোনো কথা নাই, ইৰেছপেক্টিভ অফ দ্য স্ক'ৰিং শ্বটছ বুলি কৈছে। এতিয়া কথা হ'ল কিমান ধৰণে বেটছমেনজনে 25 ৰানছ বনাব পাৰিব। অলপ চিন্তা কৰি চাব পাৰিবনে কিমান ধৰণে। এনেকুৱা হ'ব পাৰে যে 4টা 6 মাৰিছে, 24 ৰান হৈ গ'ল, আৰু এটা ৰান দৌৰি লৈছে ছিংগল ৰান, 25 ৰান হৈ গ'ল, নাইবা 6টা 4 মাৰিব পাৰে, 6টা বাউণ্ডেৰী 24 হৈ গ'ল, আৰু এটা দৌৰি ল'লে ছিংগল, এনেকৈ। এতিয়া কথাটো হ'ল কিমান ধৰণে বেটছমেনজনে 25 ৰানছ বনাব পাৰে। অকণমান সময় লওক ভাবিবলৈ, মই সময় দিছোঁ অকণমান। रुको जरा, सबर करो, बोला धक्का बुक्की नहीं करने का, आराम से लेने का। हाँ ओके, এতিয়া আমি ইয়াৰে সলিউশন পাৰ্টটো চাম যে কেনেকৈ কিমান ধৰণে 25 ৰানছ বেটছমেনজনে কৰিব পাৰিব। তাৰ কাৰণে আমি চাম কি, মই প্ৰথমতে ইফালে ছিংগলছ বিলাক লিখিলোঁ, ছিংগলছ, ইয়াত মই লিখিলোঁ 4। যদি বেটছমেনজনে, মই মেক্সিমাম টু মিনিমাম ল'ম, 6ৰ ভ্যালুবিলাক, ইমান 6 মেক্সিমাম হ'ব পাৰে, তাৰ পৰা মিনিমামলৈকে আহিম, 4ছ বিলাকো তেনেকৈ মেক্সিমামৰ পৰা মিনিমামলৈকে আহিম। এতিয়া সাপোজ বেটছমেনজনে মেক্সিমাম 4 6s মাৰিছে। যদি বেটছমেনজনে 4 6s স্ক'ৰ কৰে, তাৰমানে তাত 24 মাৰ্কছ আহি গ'ল, গতিকে আমাক এটা ছিংগল লাগিব, হ'লে 25 মাৰ্কছ হৈ গ'ল, তাৰমানে ই এটা ৱে হৈ গ'ল, আমি এটা ৱে পাই গ'লো। নেক্সট কি হ'ব, এইবাৰ নাম্বাৰ অফ 6s মই কমাই দিম। এইবাৰ যদি নাম্বাৰ অফ 6s সাপোজ 3 হয়, নাম্বাৰ অফ 6s সাপোজ 3, নাম্বাৰ অফ 6s 3 হ'লে মই কি পাম এইবাৰ, ইয়াত মই এতিয়া পাম যে হয় এটা 4 মাৰিব লাগিব, মেক্সিমাম এটাই 4 মাৰিব লাগিব, কাৰণ 3 6s হ'লে আমাৰ 7 ৰান বাকী থাকিল 25ৰ কাৰণে, গতিকে 7 ৰানৰ ভিতৰত এটা 4 সোমাই যাব পাৰে, গতিকে এটা 4 হ'ব পাৰে, তাৰমানে 3 6s যদি স্ক'ৰ কৰে তেনেহ'লে মেক্সিমাম এটাই 4 তাত থাকিব পাৰে, নাইবা 0-4 থাকিব পাৰে। সেই হিচাপে আমি ছিংগল বিলাক পাম। সো আমি ছিংগল বিলাক নোট ডাউন নকৰিলেও হয়, যদি মেক্সিমাম আৰু মিনিমাম 6 and 4s বিলাক আমি নোট ডাউন কৰোঁ। তথাপি মই ইয়াত লিখি দিছোঁ, যদি 1 4 আৰু 3 6s হয়, আমাক 3 ৰানছ লাগিব 25 হ'বলে, 18 + 4 22 + 3 25, আদাৰৱাইজ 18 + 7 = 25। এইটো এটা ৱে হৈ গ'ল। নেক্সট মই আকৌ নাম্বাৰ অফ 6s কমাই আনিম। এতিয়া সাপোজ নাম্বাৰ অফ 6s মই 2 লৈছোঁ। যদি নাম্বাৰ অফ 6s 2 হয়, ওপৰত মই 2 ways পাই গ'লো ইয়াতে, 3টা 6s লৈ। এতিয়া মই নাম্বাৰ অফ 6s আকৌ কমাই দিম, সাপোজ 2টা 6s। যদি 2টা 6s হয়, তেনেহ'লে মেক্সিমাম নাম্বাৰ অফ 4s কি হ'ব পাৰে, 3 হ'ব পাৰে, কাৰণ 4 3 = 12, 12 + 12 24, আৰু এটা ইয়াত ছিংগল লাগিব। তাৰ মানে যদি মেক্সিমাম 6s 2 হয়, তেনেহ'লে মেক্সিমাম 4 3 হ'ব পাৰে, তাৰ মানে 3 হ'ব পাৰে, নাইবা মেক্সিমাম 4 2 হ'ব পাৰে, নাইবা 1 হ'ব পাৰে, নাইবা 0 হ'ব পাৰে, মেক্সিমাম 4। তো ইয়াত মই কিমানটা ৱে পালো, টোটেল 2 6s লোৱাকে মই ইয়াতে কিমান পালো, 1 2 3 4 ways পালো। ইয়াত মই 4 ways পাইছো। সিঙ্গল কিটা মই বাৰু লিখি দিছো, যদি দুটা 6 হয়, 3 4s হয়, 1 ৰান লাগিল। যদি 2 6s 2 4s হয়, তাৰমানে 12 + 8 20, ইয়াত 5 ৰানছ এটা লাগিল। যদি 2 6s 1 4 হয়, তাৰমানে 12 + 4 16, ইয়াত 9 লাগিব। আৰু যদি 2 6s 0 4 হয়, 12 + 13 ৰানছ, তাৰমানে সিঙ্গল ল'ব লাগিব, তেতিয়া 25 হৈ গ'ল। সো এইটো এটা ৱে। নেক্সট মই কি ল'ম, নাম্বাৰ অফ 6s এইবাৰ আৰু কমাই দিম, 1 লৈ লৈছো। যদি নাম্বাৰ অফ 6s 1 হয়, তেন্তে মেক্সিমাম 4s কিমান হ'ব পাৰে, সো 25 - 6 19, তাৰমানে মেক্সিমাম 4s ইয়াতে 4 হ'ব পাৰে।
বাউন্ডাৰী ম্যাক্সিমাম 4 হ'ব পাৰে যদি এটা 6 হয় গতিকে কিমান হ'ব 16 + 6 22 তেতিয়া সিঙ্গল ল'ব লাগিব only 3 22 + 3 25 গতিকে ম্যাক্সিমাম 4 3 হ'ব পাৰে তাৰ মানে 3 4 নাইবা 3 নাইবা 2 নাইবা 1 নাইবা 0 হ'ব পাৰে ম্যাক্সিমাম নাম্বার অফ ফোর্স যদি ম্যাক্সিমাম নাম্বার অফ ফোর্স 1 হয় এটা 6 ৰ কাৰণে সো 1644 3 রানস দৌৰি ললে সিঙ্গল ললে 25 হৈ গল নাইবা 1634 হৈ যোৱাৰ লগে লগে 12 + 6 18 আৰু ইয়াত থাকি গল 7 রানস ঠিক তেনেকে 1624 তাৰ মানে 6 + 8 14 ইয়াত থাকি গল আমাৰ 11 রানস আৰু 1614 মানে 10 ইয়াত হৈ গল 15 রানস 1604 তাৰ মানে 6 থাকিল ইয়াত 19 রান সিঙ্গল দৌৰি লব লাগে সো ইয়াত মই কিমানটা ৱে পালো টোটাল 5 ওয়েজ পাই গলো তো এতিয়ালৈকে কিমান ৱে পালো 3 + 4 7 + 5 12 এতিয়া লাষ্টত আছে যদি মই এটাও 6 ব্যাটসম্যান জনে নলয় এটাও 6 ব্যাটসম্যান জনে নললে ম্যাক্সিমাম 4 কিমান হ'ব পাৰে obviously 6 হ'ব পাৰে ম্যাক্সিমাম 4 6 আৰু মিনিমাম 4 0 হ'ব পাৰে যদি ব্যাটসম্যান জনে এটাও 6 এটাও 4 না মাৰে তাৰ মানে obviously তাও 25 রানস দৌৰি ল'ব লাগিল সিঙ্গল ল'ব লাগিল আদারওয়াইজ যদি 6 ফোর্স মাৰে উইদাউট এনি সিক্সেস 6 নাম্বার অফ ফোর্স বাউন্ডারি তেন্তে দৌৰি ল'ব লগা ৰান থাকিব 1 কাৰণ 6 ফোর্স at 24 125 যদি 5 ফোর্স হয় তেনেহলে ইয়াত থাকিব 5 রানস 20 + 5 25 কাৰণ 6 এটাও মাৰা নাই এবাৰ দেন 4 6 ফোর্স যদি হয় 16 + 9 25 5 ফোর্স হলে কিমান হ'ব 5 fours at 20 plus 5 25 6 fours হলে কিমান হ'ব অ 6 fours লৈ ললো মোৰ ইয়াতে এটা গোলমাল হৈ গল 654 ইয়াত 3 হ'ব লাগিছিল যদি ইয়াত 3 fours লোৱা যায় তেনে হলে উইদাউট এনি 6 3 fours মানে 12 তাৰমানে 13 রানস দৌৰি ল'ব লাগিব নেক্সট আহিব 2 fours যদি 2 fours লোৱা হয় তেনে হলে কিমান হ'ব 2 4 হোৱাৰ লগে লগে 8 8 মানে ইয়াত থাকি গল 17 রান যদি 1 4 হয় তেনে হলে কিমান ল'ব লাগিব 21 রান আৰু যদি 0 4 হয় তেনে হলে ল'ব লাগিব 25 রান দৌৰি তাৰ মানে 0 6 আৰু 0 4 এটাও যদি 6 আৰু এটাও 4 নামাৰে তেনে হলে ব্যাটসম্যান জনে দৌৰি দৌৰিয়ে 25 রান ল'ব লাগিব সো ইয়াত কিমানটা ৱে মই পালো 0 to 6 7 ওয়েজ পাই গতিকে টোটাল নাম্বার অফ ওয়েজ আমাক এই কলমটোৱে টোটাল নাম্বার অফ ওয়েজ আমাক দি দিব কিমান হ'ব এতিয়া 12 + 7 19 সেই কাৰণে বন্ধুসকল আমি পাইছো ব্যাটসম্যান জনে 19 ওয়েজত ৰানটো বনাব পাৰে ঠিক আছে যদি ভিডিওটো চাই ভাল পাইছে লাইক এন্ড কমেন্টস কৰিব এনেকুৱা ইন্টাৰেষ্টিং ভিডিও লৈ আমি আকৌ আহিম আপোনালোকৰ আগত থ্যাংক ইউ সো মাচ